হাই বন্ধু বান্ধবীসকল, আজি ভাত কিহে খাব লৈছোঁ চাই লওকচোন। এইকেনে নাভাবিব আকৌ সদায় ঔটেঙা খোৱা কথাটো, মোক একদম পূৰা হাই প্ৰেচাৰ। ঘৰৰ মানুহে কোনেও নাই খোৱা, মোৰ কাৰণে এক্সট্ৰাকৈ বনাই দিছোঁ। মাটি দালি, কঁঠাল গুটি, ঔটেঙা, কোমলীয়া ঔটেঙা, আৰু এইপিনে তৰৈ আৰু গৰৈ মাছ এনেকৈ জ্বলা দি ভাবিছোঁ। গেলা গৰৈ জহা তৰৈ বুলি কয় যে, কিন্তু মোৰ সেইখিনি নহয় বাৰু, মই তেনেকৈ বনাই দিছোঁ। আৰু এইপিনে দুডাল একদম ডবল ডবল এডাল কিনি শুকাই মাছ ফ্ৰাই কৰিছোঁ। এইপিনে পিঁয়াজ লৈছোঁ, জলকীয়া লৈছোঁ, এইপিনে কলমৌ আৰু বুট দি এনেকৈ ভাজি লৈছোঁ। গতিকে এতিয়া মই ভাতটো খোৱা আৰম্ভ কৰোঁ। খাই বহুত মজা লাগিলে, আৰু ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। নেক্সট এটা ভিডিঅ' লৈ আকৌ আহি আছোঁ আপোনালোকৰ জানো। আজিলৈ বাই।